नमस्कार बंधु बान्धवी मैं परिस्मिते आपनालोक सकलोके नबारुण परिस्मितार अन्य एटा रेसिपी भिडिओ लै स्वागतम जनाइछो। आजि मैं कठालर मुसिर भाजी बनाबोले उलाइछो, तेने होले साउ बोलक भाजीखोननो केनेकै बनालो। आजि मैं कठालर भाजी बनाम, तार बाबे एटा मिडियम साइजर कठालर मुसि लैछिलु। होरु होरुके मुसिटु टुकुरा टुकुरके काटि लैछो। तार पाछत मैं कठालखिनि प्रेसार कुकार दुटा हुसेल मारि ललु आरु एया आधा खिजि गैछे। मैं कठाल मुसिर भाजिर बाबे आरु केबिधमान बस्तु लैछो। प्रथमते चाइ लओ सेइकेबिधनो मैं कि ललु। मैं आलू एटा लैछिलु, आलुटो एनेदरे सरु सरुकै पिस करि काटि लैछो। बिलाही दुटा लैछिलु, बिलाहीटो एनेकै सरु सरुकै काटि लैछो। आरु पियाज दुटा लैछिलु, पियाजटो एनेकै सरु सरुकै काटि लैछो। শুকান জলকীয়া দুটা লৈছো, আদা লৈছো, নহৰু লৈছো। এই আদা নহৰু দুখিনি মই পেষ্ট বনাই লৈছো, লগতে পাঁচফোৰণ দুটামান লৈছো আৰু তেজপাত দুটা লৈছো। এই মছলাখিনি ওপৰিও মই আৰু দুবিধমান মছলা লৈছো। মই জলকীয়া গুড়া এচামুচ লৈছো, জিৰা গুড়া এচামুচ লৈছো, জালুকৰ গুড়া এচামুচ লৈছো, ধনিয়া পাউডাৰ এচামুচ লৈছো আৰু গৰম মছলা আধা চামুচ লৈছো। গেছৰ জুইটো অন কৰি দিলোঁ। অলপ সময় কেৰাহীটো গৰম হ'বলৈ দিম। তাৰপিছত মই ইয়াত মিঠাতেল দিম। কেৰাহীত মই মিঠাতেল দিলোঁ। মিঠাতেলখিনি অলপ গৰম হৈছে। তেজপাতকেইটা মই প্ৰথমতে দিছোঁ, এইটা দি দিছোঁ। শুকান জলকীয়া কাটি লোৱা পিঁয়াজখিনি মই ইয়াত দি দিছোঁ। এনেদৰে পিঁয়াজখিনি অলপ মই প্ৰথমতে ভাজি ল'ম। এতিয়া মই পিচি লোৱা আদাখিনি ইয়াত দি দিম। লোৱা নহৰুখিনিও দি দিম। অকণমান ভালদৰে ভাজি থাকিব, কেঁচা গোন্ধটো নোযোৱালৈকে। এয়া হালধি দিছোঁ মই। পিঁয়াজ নহৰুখিনি ভাজি হৈ গৈছে। এতিয়া মই ইয়াত বিলাহীখিনি দি দিম। এনেদৰে লৰাই দিব। মই দিছোঁ নিমখ, আপোনালোকে সোৱাদ অনুসৰি দি ল'ব। কঁঠালৰ মুচিখিনি বইল কৰোঁতেও নিমখ দিছিলোঁ, সেইবাবে মই ইমান নিমখ দিয়া নাই। এতিয়া গেছৰ জুইটো ল' কৰি লৈ ভাজিব। এতিয়া ইয়াত মই কাটি লোৱা আলুখিনিও দি দিম। আলুখিনি সিজিবৰ কাৰণে মই অকণমান সময়ৰ কাৰণে ঢাকনিখন মাৰি দিম। ভালদৰে এনেদৰে লৰাই থাকিব যাতে কেৰাহীত লাগি নাযায়। গুড়াখিনি দি দিছোঁ। জিৰা গুড়াখিনিও দি দিছোঁ। ধনিয়া পাউডাৰখিনিও দি দিছোঁ। জলকীয়া গুড়াখিনিও দি দিছোঁ। মছলাখিনি ভালদৰে মিক্স হ'বলৈ মই হাতেৰে ভালদৰে লৰাই দিম। ইয়াত মই অকণমান পানী দিম যাতে কেৰাহীত লাগি নাযায়। একেবাৰে অকণমান পানী দিম। আলুখিনি সিজি গ'ল। এতিয়া মই ইয়াত বইল কৰি লোৱা কঁঠালৰ মুচিখিনি দি দিম। দি পেলাই মই ভালদৰে এইখিনি লৰাই দিম। এতিয়া মই ইয়াত ঢাকনিখন মাৰি দিম অলপ সময়ৰ কাৰণে।
এতিয়া মই ইয়াত আকো অকমান পানী দিম পানী একেবাৰতে দি নিদিব অলপ অলপকে দি থাকিব তেতিয়া সবজিখন খাবলৈ বেছি কোৱা ধৰা হয় লাখিনি দি দিছো দিয়াৰ পিছত মই অলপ সময় ভালদৰে লৰাই লম সবজিখন ধুনিয়া কৈ সিজি গৈছে সবজিখন হৈ গল ইয়াত মই এতিয়া নৰহিংহ পাত দুটামান দি দিছো এটো অপচনেল হয় পুৰে কঠালৰ মুছিৰ ভাজিখন হৈ গল এতিয়া মই গেছৰ জুইটো বন্ধ কৰি দিম এই কঠালৰ মুছিৰ ভাজিখন খাবলৈ খুবেই সোৱাদ ভৰা হয় আজি যদি মোৰ এই ৰেচিপিৰ ভিডিঅ'টো ভাল পাইছে তেনেহলে মোৰ চেনেলটো লাইক কৰিব শ্বেয়াৰ কৰিব কমেন্ট কৰিব ভিডিঅ'টো কেনেকুৱা পালে আৰু লগতে মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব তেতিয়াহে মই পুনৰ যি ভিডিঅ' বনাও সেইবোৰৰ আপোনালোকলৈ নটিফিকেশ্যন যাব আজিলৈ ইমানতে সামৰিছো পুনৰ এটা নতুন ৰেচিপি ভিডিঅ' আপোনালোকৰ ওচৰলৈ লৈ আহিম ধন্যবাদ।